আচলতে অসমত আসাম মানুহে এই কথাটোক ভুলকৈ বুজি পেলাই গণ্ডগোলটো কৰিছে। কথাটো হ'ল যে আমাৰ NEP মতে, নেশ্যনেল এডুকেশ্যন পলিচি মতে যিটো গাইডলাইন দিয়া হৈছে সেইমতে অসম চৰকাৰ আগবাঢ়িছে। আৰু অসম চৰকাৰে মাতৃভাষাটো যিটো নিম্ন শ্ৰেণীৰ যিটো মাতৃভাষাৰ শিক্ষা যিটো ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে সেইটো অসম চৰকাৰে 100% মানি চলিছে। মাত্ৰ কথাটো হ'ল যে আজি মানে বিজ্ঞান আৰু গণিত এই গোটেই কথাখিনি এনেকুৱা যে গণিত আমি এতিয়াও ইংৰাজীতে শিকোঁ, কেৱল মাজে মাজে কেইটামান অসমীয়া শব্দ থাকে। এ প্লাছ বি হোল স্কুৱেৰটো আমি অসমীয়াত নিলিখোঁ, ক প্লাছ খ হোল স্কুৱেৰ নিলিখোঁ, এ প্লাছ বি হোল স্কুৱেৰে লিখোঁ। গতিকে গণিত কোনো অসমীয়াত নিশিকে, ইংৰাজীতে শিকে। মাত্ৰ তাক এটা এনেকুৱা নহয় যে আধা অসমীয়া আধা ইংৰাজী শিকাতকৈ সম্পূৰ্ণৰূপে ইংৰাজী, কাৰণ গণিত বা মেথছ ছায়েন্সৰ ছাবজেক্টখিনি তেনেকৈ শিকে। আৰু তাতকৈ ডাঙৰ কথা হ'ল কি, আমাৰ ছাত্ৰ ছাত্ৰীয়ে যিহেতু আজিলৈকে আমি এই পৰ্যায়লৈ যাব পৰা নাই যে ডিগ্ৰীত ফিজিক্স মেজৰখন কেতিয়াও আমি অসমীয়াত শিকাব পৰা নাই, অসমীয়াত সেই ধৰণৰ পাঠ্যপুথি আমি কৰিব পৰা নাই। আজি গুজৰাটত এনেকুৱা পৰ্যায়লৈকে গ'ল যে মেডিকেল এডুকেশ্যনো হিন্দী ভাষাত বা নিজৰ ভাষাত শিকাব পৰা পৰ্যায়লৈকে গুচি গ'ল। গতিকে আমাৰো নতুন প্ৰজন্মই চিন্তা কৰিব লাগে যে তেনেকৈ আমি হায়াৰ এডুকেশ্যনৰ সকলো কিতাপ উপলব্ধ কৰিব পাৰোঁ নেকি। যেতিয়া আমি গৈ এজন ছাত্ৰ ছাত্ৰীয়ে গৈ ডিগ্ৰীত কি লেভেলৰ কষ্ট হয় ছায়েন্স আৰু মানে এই মাধ্যমৰ অসুবিধাৰ কাৰণে সেই কথাবিলাক চিন্তা কৰি আচলতে ইংৰাজীত বিজ্ঞান আৰু গণিত এটা অপচনেল, কোনোবাই শিকিব খুজিলে সেইখিনি শিকাতকৈ অসুবিধা আছে। আৰু গণিত ভাষাটো এনেকুৱা নহয় যে তাত কিবা অসমীয়াত আমি শিকি আছোঁ, অসমীয়াত এ প্লাছ বি হোল স্কুৱেৰ কেতিয়াও শিকা নাই। কথাটো হ'ল যে মানুহক বুজাওঁতে অসমত এচাম মানুহ আছে। যেতিয়া হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চৰকাৰখনৰ উন্নয়ন আৰু চৰকাৰখনে কৰা ভাল কামবিলাকৰ কাৰণে কোনো সমালোচনাৰ ৰাস্তা পোৱা নাই, গতিকে কিছুমান অদ্ভুত সমালোচনাৰে এই কথাবিলাক চলাই ৰাখিব বিচাৰে, তাৰে কাৰণ বেলেগ একো নাই, সেইবিলাকৰে প্ৰতিফলন দেখা পায়। ইয়াত ৰাজনৈতিক প্ৰশ্ন এটা, মল্লিকাৰ্জুন খাৰ্গে 81 বছৰীয়া এগৰাকী জ্যেষ্ঠ লোক, তেখেতে কংগ্ৰেছৰ নেতৃত্ব দিছে, কোনোবা এজন দলৰ ৰাষ্ট্ৰীয় সভাপতি হ'লে সি বিৰোধী দলৰ হ'লেও আমাৰ পৰা শুভেচ্ছা থাকিব। কিন্তু কথাটো হ'ল যে কংগ্ৰেছ দলে কেতিয়া গান্ধী পৰিয়ালৰ চাপৰ পৰা মুক্ত হ'ব, এইটো ভাৰতবৰ্ষৰ ৰাইজৰ 100% ৰাইজৰ প্ৰশ্ন। আজি মল্লিকাৰ্জুন খাৰ্গে নামত হয়তো সভাপতি হৈছে, 100% গান্ধী নেহেৰু পৰিয়ালৰ চাপত থাকিব লাগিব। সেই চাপৰ পৰা মুক্ত হোৱা কোনোবা এজন সভাপতি হ'ব পাৰে নেকি, তেতিয়াহে দলটোৰ ক'ৰবাত উদ্ধাৰৰ ৰাস্তা দেখিবলৈ পাব। গতিকে আজি ছোনিয়া গান্ধী ৰাহুল গান্ধী হোৱা আৰু মল্লিকাৰ্জুন খাৰ্গে হোৱাৰ মাজত কোনো ডিফাৰেঞ্চ নাই। মল্লিকাৰ্জুন খাৰ্গে হয়তো ছোনিয়া গান্ধী ৰাহুল গান্ধীক নুসুধাকৈ খোজো নাকাঢ়িব। গতিকে সেই তেনেকুৱা মানুহ এজন হোৱা আৰু গান্ধী পৰিয়ালৰ মাজত হোৱাৰ মাজত কি ডিফাৰেঞ্চটো আছে? আৰু যিটো ফৰ্থ গ্ৰেডৰ এতিয়া মৌখিক প্ৰশ্নৰ কথা আহিছে, সেইটোক লৈ কাট অফ মাৰ্কটো কেনেধৰণৰ হ'ব তাক লৈ এটা সন্দিহান। চাওক, ইমান ধুনীয়াকৈ পৰীক্ষা পতাৰ পিছত সকলোৱে এই সন্দেহবিলাক পৰীক্ষাৰ ৰিজাল্ট ওলালে নোহোৱা হৈ যায়। কেইদিনমান আগত ভিক্টৰ দাসৰ দৰে মানুহে বহুত সমালোচনা কৰিলে, এতিয়া তেওঁৱে কৈ আছে তেওঁৰ ইনষ্টিটিউটত 1000 ল'ৰা ছোৱালী তেওঁৰ পৰা পাছ কৰিলে, তাৰমানে তেওঁৰ ল'ৰা ছোৱালীখিনিতো মেৰিটতে পাছ কৰিছে, স্বীকাৰ কৰি ল'লে। গতিকে বিতৰ্ক কৰি থকা মানুহে এতিয়া কোনোবা এটা মানে কাৰ কিছুমান মানুহৰ কথা হ'ল যে এই ছিষ্টেমবিলাক হোৱাৰ লগে লগে তেওঁলোকৰ বহু বছৰ ধৰি চলি থকা সান্দহ খোৱা বাতিবিলাক তল গৈছে। গতিকে তেওঁলোকে ধৰফৰাই থাকে, তেওঁলোকে কিমান গণ্ডগোল হ'ব পাৰে তাক লৈ চিঞৰি থাকে, যে গণ্ডগোলৰ পৰিকল্পনা কৰি থাকে, মানে বহি বহি ভাবি থাকে যে কিবা গণ্ডগোল হৈছে নেকি, এইবিলাক কৈ থাকে। কিছুদিন পিছত দেখা পায় যে তাত বুমেৰাং, তেওঁলোকৰ কথাৰ কোনো ভিত্তি নাই। ছেইম কথাটো ভিক্টৰ দাসৰ ক্ষেত্ৰতে দেখিলে। গতিকে এইসকলে এতিয়া আকৌ কাট অফ মাৰ্ক কিবা অমুকটো সেইবিলাক কৈ থাকিব, যিদিনাখনেই ৰিজাল্ট ওলাব সেইদিনাখনেই দেখিব যে অসমৰ দুখীয়া দৰিদ্ৰ পৰিয়ালৰ মেধাৱী ল'ৰাই নিজৰ যোগ্যতাৰ ভিত্তিত হাজাৰে হাজাৰে চাকৰি পাইছে। আৰু সেইসকল ল'ৰাৰ ওপৰত আমাৰ এটাই আশা থাকিব যে অসমখনৰ পৰিৱৰ্তনৰ মূল কাণ্ডাৰী তেওঁলোক হ'ব লাগিব। কাৰণ অসমৰ দুৰ্নীতি স্বচ্ছ নিকা শাসন চলাবলৈ হ'লে এটা দুৰ্নীতিমুক্ত স্বচ্ছ আৰু নিকা ব্যৱস্থাৰে অহা এটা চাম লাগিব যিয়ে চাকৰিত সেই ব্যৱস্থাৰে আহিছে। এইসকল লোকৰ যদি সেই ব্যৱস্থাৰ মাজেৰে চাকৰিত আহিব স্বচ্ছভাৱে দুৰ্নীতিমুক্তভাৱে, তেওঁলোকে নিজৰ মনত ভাবিব যে আমিও ভৱিষ্যতৰ দিনত সেইধৰণে কাম কৰিব লাগে, তেতিয়াই অসমখনৰ পৰিৱৰ্তন দেখিবলৈ পাব। আৰু এটা ক'লোঁ যে ইতিমধ্যে উচ্চ ন্যায়ালয়ে এটা নিৰ্দেশ দিছে যে কামাখ্যা ধামৰ ক্ষেত্ৰত, কামাখ্যা মন্দিৰৰ ক্ষেত্ৰত যথেষ্ট লেতেৰা হৈছে, আচলতে পৰ্যটকৰ আকৰ্ষণস্থলী হৈ থকা নাই, নিৰ্দেশ দিছে। চাওক, বিভিন্ন সময়ত বিভিন্ন তথ্য দি থাকে। কামাখ্যা মন্দিৰে স্বচ্ছতাৰ ক্ষেত্ৰত কেইবাবাৰো এৱাৰ্ডো পাইছে,
হয়তো কোনোবা সময়ত এনেকুৱা কথা হ'ল যে তাত স্বচ্ছতা নেদেখা হয়, কোনোবা সুপ্ৰিম কোৰ্টৰ জাজ আহিছিল, কোনোবা আহিছিল, তেনেকুৱা সময়ত হয়তো ক'ৰবাত দেখিছে যাক লৈ হয়তো হেৰি হেৰি মানে কথা এটা কৈছে। কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন মন্দিৰ আমি পৰিভ্ৰমণ কৰোঁ, সেই পৰিভ্ৰমণ কৰাৰ ক্ষেত্ৰত যদি আমি তুলনামূলকভাৱে চাওঁ, কামাখ্যা মন্দিৰৰ স্বচ্ছতাটোক কোনো নুই কৰিব নোৱাৰে। এইটো ঠিক যে তাতকৈ আৰু বেটাৰ হ'ব লাগে, কাৰণ আমাৰ কামাখ্যা মন্দিৰৰ গোটেই ব্যৱস্থাটোক এতিয়াও সম্পূৰ্ণৰূপে যি ধৰণৰ কৰিব লাগে সেই ধৰণৰ কৰি আনিব পৰা নাই। বিভিন্ন অসুবিধা আছিল, কাৰণ তাত পৰম্পৰাগতভাৱে চলি থকা ব্যৱস্থাটো একেদিনাই নোহোৱা কৰিব নোৱাৰি, পৰম্পৰাগত ব্যৱস্থাটো আছিল, তাত প্ৰতিটো কাম কৰোঁতে আমি দলীয় সমাজৰ লগত আলোচনা কৰি কৰোঁ, গতিকে কেতিয়াবা কেতিয়াবা স্থানীয়ভাৱে কিছুমান অসুবিধা থাকে। সেই কথাবিলাক এতিয়া সমাধানৰ ব্যৱস্থালৈ আহিছে আৰু মই ভাবোঁ যে অহা 3-4 বছৰৰ ভিতৰত কামাখ্যা গোটেই মন্দিৰৰ গোটেই নীলাচল পাহাৰখন এটা নতুন পৰিৱেশত দেখিব পাৰিব বুলি মোৰ বিশ্বাস আছে। তেজপুৰৰ কাৰণে টুৰিজমে বিশেষ পেকেজ দিব নেকি? চাওক, তেজপুৰক আমি এটা মধ্য অসমৰ এটা এনেকুৱা টুৰিষ্ট ডেষ্টিনেশ্যন কৰাৰ প্ৰয়োজন আছে, যিটো তেজপুৰ, ভালুকপুং, নামেৰি এই বৃহত্তৰ অঞ্চলটো প্লাছ অৰুণাচলৰ লগত সংযোগ, এই গোটেইখিনি তেজপুৰৰ টুৰিজিমৰ ডাঙৰ এডভান্টেজ। কিন্তু টুৰিজিম এটা টুৰিজিম ডেভেলপ কৰিবৰ কাৰণে টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ চৰকাৰীভাৱে বা আমি ডেভেলপ কৰাৰ লগে লগে প্ৰাইভেট প্লেয়াৰবিলাকো আহিবৰ কাৰণে প্ৰয়োজন হয়, যাৰ কাৰণে আজি আমি তাজৰ দৰে, হায়াতৰ দৰে ভাল ভাল ব্ৰেণ্ডৰ হোটেল ইত্যাদি বা ক'ৰবাত ৱাটাৰ স্পৰ্টছ, ক'ৰবাত বেলেগ ধৰণৰ এম্যুজমেণ্ট পাৰ্ক, এই ধৰণৰ পৰিকল্পনাৰ মাজেৰে আহিছোঁ। আৰু নতুন টুৰিজিম পলিচিয়ে এই কথাবিলাকক সামৰি লৈছে। এতিয়া পৰিৱেশ আমাৰ অসমৰ ভাল, মই ভাবোঁ যে তেজপুৰতো তেনেকুৱা টুৰিজিম ইনভেষ্টমেণ্ট আহিব আৰু অহাৰ লগে লগে দেখিব যে টুৰিজিমৰ পৰিৱেশ আৰু বদলি গৈছে। টুৰিজিমৰতো এনেও এটা সুন্দৰ ডেষ্টিনেশ্যন, পৰ্যটক চাব পৰা প্ৰতিটো অঞ্চলেই পৰ্যটকে চাব পৰা, কিন্তু তাক আহি মানে কোনোবা এজন ভাল পৰ্যটক আহিবলৈ হ'লে প্ৰথম চাই যে 5-star হোটেল আছেনে নাই, 4-star হোটেল আছেনে নাই, ভাল ব্ৰেণ্ডৰ হোটেল আছেনে নাই, এই ধৰণৰ কথাবিলাকে পৰ্যটনত ক'ৰবাত নহয় ক'ৰবাত অসুবিধাৰ সৃষ্টি কৰে। এতিয়া আমি সেই অসুবিধাবিলাক দূৰ কৰিব বিচাৰিছোঁ। আজি এতিয়াও অস্বীকাৰ কৰি লাভ নাই, পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰৰ তেওঁলোকৰ যিটো এডভাইজাৰী ৱেবছাইটবিলাকত, তেওঁলোকৰ মানে হোম ডিপাৰ্টমেণ্টৰ এডভাইজাৰীবিলাকত উত্তৰ পূৰ্বাঞ্চল সম্পৰ্কে খুব ভাল কথা লিখা নাই। এতিয়া সেইবিলাক কেনেকৈ নোহোৱা কৰিব পাৰি, কাৰণ আগতে লিখা থাকিলেও আমি মাতিব নোৱাৰিছিলোঁ এইকাৰণে যে ইয়াত সঁচাকৈ তেনেকুৱা কাম কিছুমান হৈছিলে, বহুত সহস্ৰ সংগ্ৰামী আছিল, বহুত ইনচাৰ্জেণ্ট গ্ৰুপ আছিল, আজি সেইবিলাক নোহোৱা হৈছে। গতিকে আমি লিখা মেলা আৰম্ভ কৰিছোঁ। মই ভাবোঁ যে অহা 2-3 বছৰৰ ভিতৰত এই এডভাইজাৰীবিলাকৰ এটা বেলেগ ৰূপত আমি দেখিবলৈ পাম, যে পজিটিভ কথা লিখিব যে অসমলৈ যাব লাগে, অসম চাব লাগে, অসম ধুনীয়া, এই ধৰণৰ কথাবিলাক ক'ব। কিন্তু আজিৰ তাৰিখত এডভাইজাৰীবিলাকে কি কয় যে অসম এখন ইনচাৰ্জেণ্ট এৰিয়া, অসমত গ'লে খুব ইমাৰ্জেঞ্চি নহ'লে অসমত যাব নালাগে, এই ধৰণৰ কথা লিখা আছে। কাৰণে সেইকাৰণে আমি সেই কথাবিলাকতে গুৰুত্ব দিছোঁ। প্ৰথম আমি সেই পৰিৱেশবিলাক সৃষ্টি কৰোঁ। তেজপুৰ ইমানেই সম্ভাৱনা যে সেই পৰিৱেশবিলাক ঘূৰি অহাৰ লগে লগে তেজপুৰৰ পৰ্যটন বুলি নহয় গোটেই অসমৰ পৰ্যটন আগবাঢ়ি যাব। নিৰ্বাচনৰ এটা কথা যে ইতিমধ্যে কলিয়াবৰ, গোলাঘাট এইকেইটা সমষ্টিত বিশেষভাৱে কেন্দ্ৰীয় মন্ত্ৰীক দায়িত্ব দিয়া হৈছে আপোনালোকৰ তৰফৰ পৰা, অগপৰ দখলত থকা সমষ্টি দুটা উদ্ধাৰৰ বাবে বিজেপিয়ে এতিয়া চেষ্টা কৰিছে। চাওক, আমাৰ কথাটো হ'ল যে অহা লোকসভা নিৰ্বাচনত 14-14 আমাক লাগে, কিন্তু 12-টাৰ তলত আমি এবাৰো আহিব নোৱাৰোঁ, সেই লক্ষ্যৰে আমি আগবাঢ়িছোঁ। তাত অকল বিজেপি বুলি নহয়, মিত্ৰ দলো থাকিব। মিত্ৰ দল আৰু ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰ দলে কেনেকৈ 14খন আসন পাব পাৰি আৰু কোনো কাৰণতে যাতে আমি 12খনৰ তললৈ নাহোঁ, তাৰ কাৰণে আমি কাম আৰম্ভ কৰিছোঁ। আৰু ৰাজনৈতিক দল হিচাপে আমি সকলোৱে, আৰু এইটো ঠিক যে আমাৰ মিত্ৰ দলসমূহৰ মাজত এটা খুব ভাল সমন্বয়, আজি সৰু দেউৰী ইলেকশ্যনলৈকে আমি মিত্ৰতা ৰাখিছোঁ। গতিকে আমাৰ সমন্বয়ৰ মাজেৰে মই ভাবোঁ যে যিকেইটা সমষ্টি আজিৰ তাৰিখত বিৰোধীৰ হাতত আছে সেইকেইটা আমি উদ্ধাৰ কৰিব পাৰিম। বিজেপিৰ পৰা মিত্ৰতা এৰি গৈ কংগ্ৰেছৰ লগত মিত্ৰতা হ'ব পাৰে বুলি এটা আলোচনা চলিছে অগপৰ সম্পৰ্কত। চাওক, এইবিলাক আপোনালোকে ক'ত খবৰ পায় মই নাজানো, কিন্তু মইতো এনেকুৱা কথা দূৰ দূৰলৈ শুনা নাই, গতিকে ক'ত বা মই নাজানো, পিছফালে পিঠিটা থিয় হৈ আছে, গতিকে মইতো শুনা নাই কেতিয়াও, গতিকে পিঠিটাও শুনা নাই বুলি কৈছে। কৈছে ক'ৰবাত যদি আপোনালোকে শুনিছে মই নাজানো, মই কিন্তু শুনা নাই। চাওক, মই শুনা নাই যেতিয়া ক'ৰ পৰা হয় নহয় মই ক'ৰ পৰা, মই শুনাই নাই। আৰু এনেকুৱা কথা অসমত কোনোবাই যে চৰ্চা কৰে মই এইটো নাভাবোঁ কিন্তু।